আমি কথা পাতি আহিছোঁ প্ৰকৃত নিৰ্বাচনৰ কথা লৈ, আৰু এয়া কিমান দৰকাৰী হয় আমাৰ নিৰ্বাচন। প্ৰত্যেক নিৰ্বাচন যি আমি কৰোঁ, মই এক বীজৰ নিচিনা পাওঁ। যি আমি ৰোপণ কৰা প্ৰত্যেক বীজ যি আমি ৰোপণ কৰোঁ ভিন্ন প্ৰকাৰৰ শস্য দিয়ে। যদি সেয়া কোনো বেয়া বীজ হয় তেন্তে শস্যও বেয়া হয়, বা কোনো শস্য নিদিয়ে, আৰু যদি বা সেয়া ভাল বীজ হয় তেন্তে আমি ভাল শস্য পাওঁ। কিন্তু আমি শস্যৰ বাবে বীজ ৰুব লাগে। ইয়াৰ অৰ্থ এয়াই যে আমি ভাল বস্তুৰ চিনাক্ত কৰিব লাগে, তেতিয়াহে কেতিয়াবা আমি প্ৰকৃত ফল পাওঁ। আৰু মোৰ ধাৰণা মতে আমি বোধহয় প্ৰতিদিনে শ শ বীজ ৰুওঁ, কিছুমান বহুত সৰু হয় আৰু আমাৰ জীৱনৰ বাবে ইমান দৰকাৰী নহয়, কিন্তু কিছু হ'ব পাৰে ভাগ্য পৰিৱৰ্তন কৰিব পৰা ফলাফল। আৰু মই আজি তোমালোকৰ লগত এটা দৃষ্টিভংগী নিৰ্বাচন কৰাৰ কথা ক'ব খোজোঁ। আৰু আমাৰ দৃষ্টিভংগী আমি নিজেই নিৰ্বাচন কৰোঁ। আমি দৃষ্টিভংগী নিজে নিজে নাপাওঁ। আমি ৰাতিপুৱা উঠি এয়া চাবলৈ অপেক্ষা নকৰোঁ যে আমি কি অনুভৱ কৰোঁ, আৰু আমি সেই দৃষ্টিভংগীৰ নিৰ্বাচন কৰিব পাৰোঁ যাৰ লগত আমি জীয়াই থাকিব লাগে। আমি সকাৰাত্মক হোৱাৰ নিৰ্বাচন কৰিব পাৰোঁ, আমি নাকাৰাত্মক হোৱাৰ প্ৰতি হেলনীয়া হ'ব পাৰোঁ, আৰু আমাৰ ভৰণ পোষণ নিয়মৰ কাৰণে, আমাৰ লগত জীৱনত ঘটিত হোৱাৰ কথাৰ কাৰণে, বা বহু সময়ত আমাৰ প্ৰাকৃতিক স্বভাৱৰ দুৰ্বলতা অলপ বেছি থাকে নাকাৰাত্মকৰ ফালে, কিন্তু আমি সকাৰাত্মক হোৱাৰ নিৰ্বাচন কৰিব পাৰোঁ। সকাৰাত্মক হোৱাৰ নিৰ্ণয় বহুত বঢ়িয়া হয়, কাৰণ সেয়া কৰি আমি নাটো কেৱল ওচৰে পাজৰে সকলোকে প্ৰসন্ন কৰিম, আমি বঢ়াম নিজৰ আনন্দ। বহুতো দৃষ্টিভংগী আছে যাৰ বিষয়ে কথা পাতিব পাৰোঁ, কিন্তু আজি মই ক'ব বিচাৰোঁ ভয়হীনতাত বাছি লোৱাৰ বাবে ভয়ৰ সলনি ঈশ্বৰে তোমাৰ ভয়ৰ সম্ভাৱনা দিয়া নাই। তেওঁ নিবিচাৰে আমি কটাওঁ কাপোৰ সৰাতাৰে, সংকোচেৰে ভয়েৰে কৰা বিৰক্ত জীৱন। তেওঁ বিচাৰে আমি হওঁ শংকাহীন আৰু শক্তিশালী আৰু সাহসী, আৰু আমি ভয় নাখাওঁ, নতুন বস্তু আঁকোৱালি ল'ব পৰা। মোৰ বিশ্বাস আছে যে ঈশ্বৰৰ সন্তান হোৱা হেতুকে আমি ভয় খাব নালাগে যেতিয়া বেলেগে ভুল কৰে। মোৰ মতে বহুত মানুহ আগবাঢ়ি আহি বস্তু আঁকোৱালি নোলোৱাৰ কাৰণ এয়াই যে তেওঁ চেষ্টা কৰাৰ আগতে সেই সকলোবোৰ বস্তুৰ কথা ভাবে যি হ'ব পাৰে তেওঁলোকে হাৰ মনাৰ পাছত। মোৰ ধাৰণা মতে যদি তুমি জানা যে ঈশ্বৰে তোমাক কিমান ভাল পায়, সঁচাকৈ ভাবানে যে তেওঁ তোমাক ভাল পায়, তেন্তে তুমি হাৰি নোযোৱাকৈ থাকিব পাৰা, আৰু ইয়ে তোমাক নতুন বস্তু গ্ৰহণ কৰিবলৈ লগে লগে মুক্তি দিয়ে। আচলতে এই সপ্তাহতে এক দুইবাৰ হাজাৰজন মানুহৰ সন্মুখত এই মঞ্চ দিয়া হৈছে, আৰু যাৰ লগত শিক্ষাৰ ভুল বচন আছিলে। মই মানুহক কিবা সুধিবলৈ ক'লোঁ, আৰু আমি সেয়া যেতিয়া পঢ়িছিলোঁ সংক্ৰান্ততো বিভিন্ন ধৰণৰ আছিলে, কিন্তু হয় অসুবিধা হোৱা নাছিলে। আমি সদায় সকলো নকৰোঁ, এইবোৰ সঁচা, আৰু মই মানো যে যদি আমি ইটোৱে সিটোক প্ৰভাৱিত কৰা বন্ধ কৰোঁ, আমি দ্বিতীয় বিৱৰণ 30:19, মই জীৱন আৰু মৰণক তোমাৰ আগত ৰাখিছোঁ, জীৱনক গ্ৰহণ কৰাৰ মই ক'ব বিচাৰিম জীৱনৰ লগত সম্পৰ্ক থকা প্ৰত্যেক বস্তুকে, যে তুমি আৰু তোমাৰ ৰহস্যবোৰ জীৱিত ৰাখা। মোৰ ধাৰণা মতে তোমালোকৰ কিছুমানে জীৱনত সেই হাত পাইছে, আৰু মই সেয়া নিজৰ হৃদয়ত অনুভৱ কৰোঁ যে তোমালোকৰ কিছুমানে ইয়াত বহি সেইফালেদি নহয় তাৰোপৰি যিফালসকললৈ ফালে অনুষ্ঠান চাই আছা, আজি জীৱনৰ সেই অৱস্থাত আছা য'ত তোমালোকে নতুনৰ সন্মুখীন হৈ আছা। নিশ্চয়কৈ তোমাৰ জীৱনত কিবা বস্তুৰ সমাপ্তি ঘটিছে, আৰু এতিয়া তোমাৰ আগত কিছুমান নতুন আছে। আমি সদায় নতুন বস্তুৰ মুখামুখি হ'বলৈ ভয় কৰোঁ, কেৱল তোমাক নহয়, প্ৰতিবাৰ তুমি কিবা উন্নতি কৰিবলৈ চেষ্টা কৰা এটা কথা নিশ্চিত যে ছয়তানে চেষ্টা কৰিব তোমাক ভয় খুৱাবলৈ। এইদৰে মানুহক উন্নতি কৰাৰ বাধা দিয়েহি। ভয় নথকাকৈ সাহসৰ কথা নহয়, কিন্তু আচলতে সাহস হ'ল ভয় থাকিলেও আগবাঢ়ি যোৱা। মই বিচাৰোঁ যে এয়া মনত ৰাখা, তুমি ভয়াতুৰ নোহোৱা, তুমি কাপুৰুষ নোহোৱা, কাৰণ তুমি ভয় অনুভৱ কৰা। কিন্তু আমি ভয়াতুৰ হওঁ যেতিয়া ভয়ক নিজৰ ওপৰত সিদ্ধান্ত ল'বলৈ দিওঁ, আৰু তাৰ বাহিৰে মাৰ্গদৰ্শন লোৱাটো চলি থাকিব লাগে পবিত্ৰ আত্মাৰ পৰা। ঈশ্বৰে ভয়ৰ পৰা আমাৰ মাৰ্গদৰ্শন কৰি আমাৰ জীৱনৰ বাবে তেওঁৰ সম্পূৰ্ণ ইচ্ছা আনে। যিহুচুৱা নামৰ এখন কিতাপত এজন ব্যক্তি আছে যাক ঈশ্বৰে ইমান ডাঙৰ আৰু এনেকুৱা কাম দিয়ে যি অবিশ্বাস্য যেন লাগে। মোৰ বিশ্বাস তেওঁ নিজকে তাৰ বাবে সাজু অনুভৱ কৰা নাই। যদি তুমি সঁচাকৈ জীয়াব বিচাৰা, নিজৰ জীৱনৰ পবিত্ৰ আত্মা আৰু মাৰ্গদৰ্শনৰ অনুসৰি তুমি এয়া বুজিব লাগিব যে ঈশ্বৰে প্ৰায় সেইসকলক নামাতে যি যোগ্য বা সাজু হৈ থাকে সেয়া কৰিবলৈ, যি তেওঁলোকক কৰিবলৈ
কোৱা হয়। সেইবাবে সেয়া কৰিবলৈ বিশ্বাসৰ প্ৰয়োজন হয়। বিশ্বাসৰ অৰ্থ এয়াই যে তুমি তেওঁৰ অনুসৰি আগবাঢ়া যি তোমাৰ হৃদয়ত আছে। মই এইবোৰ গীত শুনিছোঁ যিবোৰ আমি বাৰে বাৰে গাই থাকোঁ আৰু ময়ো সেয়া সদায় শুনো, কিন্তু বহুতবাৰ মোৰ মনোৰঞ্জন হয়। আমি বিশ্বাস কৰা দৰকাৰ, বিশ্বাসৰ দ্বাৰা জীয়াই থাকিব লাগে, পৰিস্থিতিৰ দ্বাৰা নহয়, আমি বিশ্বাসেৰে চলোঁ। তেতিয়া মই ভাবোঁ, নাজানো মোৰ আজি বিশ্বাস সঁচাকৈয়ে এয়া কৰে। মন কৰিবা, বিশ্বাসৰ দ্বাৰা চলিলে যোগ্যতা থকা কপালৰ লিখন। যেতিয়া আমি নিজৰ পৰিস্থিতি অনুসৰি জীয়াই নাথাকোঁ, কিন্তু সেইধৰণে জীয়াই থাকোঁ যি আমাৰ হৃদয়ত থাকে। মই কল্পনা কৰিব নোৱাৰোঁ যে যীশুৱে কেনেকুৱা অনুভৱ কৰিছিল যেতিয়া মচীৰ মৃত্যু হৈছিল আৰু ঈশ্বৰে কৰে, এতিয়া তুমি ইহঁতক লৈ যাবলৈ ওলোৱা। প্ৰতিজ্ঞাৰ দেশত মই জানো যে তেওঁ ভয় খাইছিলে। ঈশ্বৰে তেওঁক এক আদেশ দিছিলে যাৰ বিষয়ে আজি আমি কথা পাতিম, যি আমি তাৰ পৰা য'ত আমি আছোঁ তালৈ লৈ যাম, য'ত আমি থাকিব লাগে। আমি ইয়াৰ বিষয়ে যীহুচোৱা 3 পঢ়িম। নতুন বস্তুৰ পৰা ভয় খোৱাৰ পৰিৱৰ্তে আমি তাৰ বিষয়ে উৎসাহিত হ'ব লাগে। কিমানে অনুভৱ কৰা যে নিজৰ জীৱনৰ নতুন অৱস্থিতিত আছা? বাৰু মোৰ এনেকুৱা লাগে যে মই প্ৰকৃত মানুহ লগ পাইছোঁ শিকাবলৈ। প্ৰকৃত মানুহৰ বাবে প্ৰকৃত বাৰ্তা আমিন। যীহুচোৱা 3:4। মই অলপমান পিছলৈকে যাওঁ, বচন 1 ফালে যাওঁ। যীহুচোৱা ৰাতিপুৱা উঠিলে আৰু কিবাকৈ সেই ঠাইত য'ত তেওঁ আছিলে। মই শব্দটো ক'বলৈ টান পাইছোঁ, সেইকাৰণে মই ক'বলৈ চেষ্টা নকৰোঁ। সেয়া ক'বলৈ টান পাওঁ, ক্ষমা কৰিবা। সেয়ে তেওঁ সেই স্থান ত্যাগ কৰিলে আৰু জৰ্ডানৰ কিনাৰত আহিলে, আৰু তেওঁলোক আৰু সকলো ইজৰাইলীসকলে সকলোবোৰ তাতে থাকিলে আৰু 3 পাৰ কৰাৰ পাছত আৰু 3 দিনৰ পিছত চৰ্দাৰে চাউনীৰ মাজলৈ গৈ প্ৰজাসকলক এয়া অনুমতি দিলে যে যেতিয়া তুমি নিজৰ ঈশ্বৰ যীহুচোৱাৰ চন্দুক আৰু তাক উঠাই থকা লেবিয়া যাজকেও চাই, তেতিয়া নিজৰ স্থানৰ পৰা প্ৰস্থান কৰি তাৰ পাছে পাছে যোৱা। আৰু সেইদৰে আমি বহুতো গুৰুত্ব দিম এই চন্দুকটোৰ ওপৰত, যাৰ দ্বাৰা ঈশ্বৰে মানুহৰ মাৰ্গদৰ্শন কৰিছে। ব্যৱস্থাৰ অন্তৰ্গত চন্দুকত ঈশ্বৰৰ উপস্থিতি আছিলে, তাত ঈশ্বৰৰ বচন আছিলে, চন্দুকত ঈশ্বৰৰ ইচ্ছা আছিলে। আৰু এয়া এটা খুবেই গুৰুত্বপূৰ্ণ কথা, চোৱা, তুমি এক নতুন স্থানলৈ যাবলৈ ওলাইছা আৰু তুমি তাত সুসজ্জিতভাৱে উপস্থিত হ'বাগৈ আৰু সকলো মংগল হ'ব। যদি তুমি এটা কাম কৰা, সেয়া হ'ল চন্দুক লৈ অপেক্ষা কৰা, যাৰ অৰ্থ হ'ল নিজৰ জীৱনত ঈশ্বৰৰ সময়ৰ বাবে অপেক্ষা কৰা। যেতিয়া তুমি এই চন্দুকটো উঠি অহা দেখা, ইয়াৰ পাছে পাছে যোৱা। মই জানো এনেকুৱা লাগে যে মই শিশুবোৰক বুজাই আছোঁ, কিন্তু এয়া একেবাৰে সহজ যে যদি মানুহৰ মাজত সাহস থাকে ঈশ্বৰৰ আজ্ঞা মানি লোৱাৰ, নিজৰ ব্যক্তিগত জীৱনৰ বাবে তাৰ হিচাপতকৈ বেছি উন্নত জীৱন হৈ যাব। সকলোৱে সেয়া ভাল নাপায় যি তুমি কৰা। যিকোনোৱে তোমাক নিৰ্বাচন কৰিবলৈ স্বীকৃতি নিদিয়ে। তুমি আৰম্ভণিতে সদায় উৎসাহ নেপাবও পাৰা, কিন্তু ঈশ্বৰে নিজক তোমাৰ আগত গ্ৰাহ্য কৰিব যদি তুমি ঈশ্বৰৰ পিছত যাবলৈ সাহস কৰা, মানুহৰ পাছত নহয়। কোনোবাই আমিন ক'বানে? কিন্তু তোমাৰ আৰু তেওঁৰ মাজত 2007ৰ সমস্যাৰ পাৰ্থক্য থাকে। তুমি চন্দুকৰ ওচৰলৈ নাযাবা যাতে তুমি আৰু তালৈ যাবলৈ যে তুমি কি দিশত চলিবা। মই নাজানো যে পৰৱৰ্তী কিছু শব্দ মোৰ বাবে ইমান গুৰুত্বপূৰ্ণ কিয় নহয়, কিন্তু এইটো মই ভাল পাওঁ, কাৰণ তুমি এতিয়ালৈ এই পথ হৈ খোজকঢ়া নাই যি মই ভাল পাওঁ। কাৰণ মোৰ ধাৰণা মতে বহুতো মানুহে যিবোৰত ময়ো আছোঁ, আমি জীৱনত প্ৰায় সেই অৱস্থিতিত থাকোঁ য'ত আমি আগতেও যোৱা নাই। আমি সেই কাম কৰা নহওঁ, আমি একো অনুভৱ নকৰোঁ সেয়া কৰাৰ, আৰু সেয়ে আমাৰ অভ্যাস হয় যে আমি পিছত থাকিব বিচাৰোঁ আৰু আমাৰ সুৰক্ষাৰ বেষ্টনীত থাকিব বিচাৰোঁ। কিন্তু আজি ঈশ্বৰে তোমাক অতি উৎসাহিত কৰিছে যে তুমি আগবাঢ়া আৰু ইমান সাহসী হোৱা যে নিজৰ জীৱনৰ বাবে ঈশ্বৰৰ মাৰ্গদৰ্শন ল'ব পাৰা।
তুমি পাৰ্টিত এইটো বাবে যাব নালাগে যে সকলোৱে গৈ আছে। যদি তুমি ভাবা যে তুমি যোৱাটো ঠিক নহয় তেন্তে নাযাবা, আৰু তাৰ কাৰণে বিছটা অজুহাত নগঢ়িবা। তুমি এইবোৰ গুৰুত্ব দিব নালাগে যে মানুহে তোমাৰ বাবে কি ভাল পায় বা কি বেয়া পায়। তুমি নিজৰ জীৱনত মাথো এয়াই চিন্তা কৰিব লাগে যে কিয় মই মোৰ জীৱনবোৰ ঈশ্বৰৰ মাৰ্গদৰ্শন লৈ আছোঁ, আৰু মই সঁচাকৈয়ে ভাবোঁ যে আজি নিজৰ বাবে নিজক তুমি গুৰুত্ব দিব লাগে। মোৰ বাবে এয়া বহুত গুৰুত্বপূৰ্ণ যে আমি বাহিৰৰ ৰং চং আৰু ৰইচৰ মাজত নিজকে সুমুৱাই পিছোঁ আৰু মানুহৰ পিছে পিছে নাযাওঁ, আৰু সেয়া নকৰিবা যিটো সকলোৱে কৰে আৰু ঈশ্বৰৰ বাবে শুনা। আমিন। মই এক মিনিট আকৌ জুহান 2:27 ফালে যাব বিচাৰোঁ, য'ত আমি কালি ৰাতি আছিলোঁ আৰু এই বিষয়ে কথা কৈছিলোঁ যে কেনেকৈ আমি সকলোৱে এক অভিষেক পাওঁ। অভিষেক হ'ল ঈশ্বৰৰ উপস্থিতি। চোৱা, আমি সঁচাকৈ পিছলৈ নাযাওঁ, এটা আচল চন্দুকৰ ফালে যাক দুটা সূতাত উঠোৱা হৈছিলে, লেটিন যাজক য'ত ঈশ্বৰৰ বচন আছিলে আৰু তেওঁৰ ইচ্ছা আছিলে আৰু তেওঁৰ উপস্থিতি আছিলে। আমি ইয়াক জানিবলৈ তাক বিচাৰিব নালাগে যে এয়া ক'ত আছে, কাৰণ এতিয়া সেয়া আমাৰ মাজত আছে। এয়াই এটা গুণ নতুন নিয়মৰ তোমাৰ ভিতৰত যীশু মহিমাৰ নিচিনা আছে। তোমাৰ ভিতৰত থকাটো তাতকৈ বেছি মহান আৰু সংসাৰত আছে। তেওঁৰ উপস্থিতি আছে আমাৰ ভিতৰত, তেওঁৰ আত্মা আমাৰ ভিতৰত থাকে। ইয়াৰ কোনো কাৰণ নাই যে আত্মাৰ মাৰ্গদৰ্শন নাপাওঁ যদি আমি নিজৰ জীৱনৰ কেতিয়াও আমি অধীন নহওঁ। 1 জোহান 2:27, আৰু তোমাৰ সেই অভিষেক আৰু সেয়া হ'ল তুমি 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 আৰু সেয়া অন্য মানুহ নহয়। আজি আমি অন্য কাৰো কথা কোৱা নাই, তোমাৰ বিষয়ে কৈছোঁ। আৰু তোমাৰ সেই অভিষেক যি যাৰ দ্বাৰা আহিছে, যিদৰে মই কালি ৰাতি কৈছিলোঁ মই বোধহয় পচন্দ কৰে, পবিত্ৰ আত্মাৰ উৎসাহৰ দৰে হয়। আজি মোৰ ভিতৰত বহুত উৎসাহ আছে যে ইয়ালৈ আহি এয়া কৰিলোঁ আৰু মই উদ্দীপনৰ দুগুণ দৰৱ পাইছিলোঁ। মই সদায় তাৰ পৰা আচৰিত হওঁ যে ঈশ্বৰে কেনে ব্যক্তিৰ দ্বাৰা কাম কৰে যদি তেওঁ সাহস কৰে। সকলোতকৈ আচৰিত কৰিবলগীয়া কথাটো হ'ল যে যেতিয়া আমি ইয়াত থাকোঁ সেয়া আমি অনুভৱ নকৰোঁ। আমি এনেকুৱা অনুভৱ কৰোঁ মানে আমি পৃথিৱীৰ সকলোতকৈ ডাঙৰ মূৰ্খ যেন লাগে। এনেকুৱা অনুভৱ হয় যেনে যেতিয়া তুমি সেয়া কৰা যি তোমাৰ বিশ্বাস হয় যে ঈশ্বৰে তোমাৰ বাবে চিন্তা কৰিছে, আৰু তাৰপাছত তুমি গম পোৱা হে উঠা পবিত্ৰ আত্মাৰ উঠা আৰু অভিষেক। আৰু মই মোৰ হৃদয়ত বহুত প্ৰবলতাৰে সকলোৰে বাবে অনুভৱ কৰি আছোঁ, ইয়াত বহি থকা মানুহৰ বাবে, টিভিৰ দ্বাৰা চাই থকা মানুহৰ বাবে, আৰু সেইসকল যিসকলে শুনি আছে DVD বা CD-ত। তুমি যিয়ে পোৱাৰ অনুগ্ৰহ কৰি মন দিয়া, যিটো পলে কৈছে বহুবাৰ বিশ্বাসীবোৰক কয়, মই যীশুৰ নামত নিবেদন কৰোঁ। তুমি কটাব নালাগে সাধাৰণ সীমিত সংকীৰ্ণ বিৰক্ত কৰা নিষ্ফল জীৱন, যেতিয়া পাবা এক মহান বঢ়িয়া উন্নত জীৱন তোমাৰ বাবে মাথো এইকাৰণেই যাতে তুমি সেই সুযোগ যাবলৈ দিয়া, যাতে বোধহয় যি তুমি অনুভৱ কৰা আচলতে সেয়া ঈশ্বৰ কিন্তু মনত খাজে। তুমি ভুল হ'ব পাৰা কিন্তু ঈশ্বৰে তোমাক ভাল পোৱা বন্ধ নকৰে। চোৱা, সকলোতকৈ ডাঙৰ কথা আমি ইয়াক বুজিব লাগিব যে ঈশ্বৰে আমাৰ উদ্দেশ্য জানে, আৰু যদি আচলতে সঁচাকৈয়ে তুমি হৃদয়ত, মোৰ বিশ্বাস আছে যে মই যি কৈ আছোঁ ঈশ্বৰে জানে, যদিও বা নাথাকে তাৰ প্ৰকৃত সময়ত বা মই সঠিক নিয়ম কৰা নাই, ঈশ্বৰে তাৰ পৰা মোক কিবা শিকাব আৰু একো লোকচান নহয়। আচলতে আমি বহুতবাৰ নিজৰ হৃদয়ত অনুভৱ কৰিব পাৰোঁ যেতিয়া আমি সদায় নাথাকোঁ আৰু ইমান সঠিকভাৱে যে প্ৰকৃত সময় জানো, বা যদি নতুন নিয়ম, এয়া বহুত গুৰুত্বপূৰ্ণ যে ঈশ্বৰ সময়ৰ বাবে অপেক্ষা কৰা, কিন্তু সবাতোতকৈ দৰকাৰী এয়া যে যদি তুমি বহুতো আগতে খোজ দিয়া, তেওঁ কাম নকৰে। ঈশ্বৰে মোক টিভিলৈ অনাৰ বহুত আগতেই মই টিভিলৈ যোৱাৰ চেষ্টা কৰিছিলোঁ। আচলতে তোমাৰ দ্বাৰা চন্দুকটো নিজে ঘূৰাবলৈ লোৱা আৰু তাৰ পাছত যোৱাৰ চেষ্টা কৰাৰ মাজত পাৰ্থক্য আছে। এটা সময় আছিলে যেতিয়া ৰজা দাউদে
গৈ চন্দুকটো লৈ আহিছিলে আৰু এটা ঘৰৰ পৰা য'ত এয়া বহুত বছৰ ধৰি কাজিয়াৰ বাবে ৰাখি থোৱা আছিলে আৰু তাৰ বিষয়ে টান ধাৰণা আছিলে যে চন্দুকটোক কেনেকৈ আনিব লাগে কাৰণ তাত ঈশ্বৰৰ পবিত্ৰতা আছিলে আৰু চন্দুকটো সদায় যাব লাগিছিলে আৰু আগৰ ফালে আৰু মানুহৰ পাছত যাব লাগিছিলে কিন্তু তেওঁলোকে চন্দুকটো ৰাখিলে এখন ঠেলাৰ ওপৰত আৰু তাক চাৰিওফালে ঘূৰাবলৈ চেষ্টা কৰিলে আৰু কোনোবাই তুলিলে তাক আৰু মাৰি গ'ল দাউদে বুজি নাপালে আৰু সি বেয়া পালে কিন্তু ঈশ্বৰে ইয়াৰ ওপৰত দৃঢ় আছিলে মই মাক দৰ্শন কৰিম গতিকে মই টিভিত আহিবলৈ চেষ্টা কৰিলোঁ আৰু জানানে সকলোবোৰ ঠিকেই চলি আছিলে আমি আমাৰ সেৱা কাৰ্য কৰি আছিলোঁ এতিয়াও টিভিত প্ৰচাৰণ আৰম্ভ কৰা নাছিলোঁ নিশ্চয় ৰেডিঅ' প্ৰগ্ৰেম হৈ আছিলে আৰু আমি বিভিন্ন ঠাইত সৰু সৰু সভা কৰিছিলোঁ সকলো তাৰ আশে পাশে য'ত মই আছিলোঁ ছেণ্ট লুইছত মোৰ এয়া ধাৰণা হ'ল যে আমি টিভিত এটা কথা বতৰা অনুষ্ঠান কৰিব লাগে আৰু সেয়ে আমি নিজৰ কাৰণে কিছু কাম কৰা মানুহক ল'লোঁ কিছু মহিলাক ল'লোঁ আৰু আমি ভাড়াত ল'লোঁ ষ্টুডিঅ'ৰ ঠাই এটা ষ্টুডিঅ' আছিলে ছেণ্ট লুইছত য'ত তেওঁলোকৰ কেমেৰা আদি আছিলে আমি ছেণ্ট লুইছৰ কিছু এনেকুৱা চেনেলত প্ৰচাৰ হ'বলগীয়া আছিলে যি আছিলে বহুত বহুত সস্তীয়া আৰু এনেকুৱা লাগে যে সঁচাকৈ বহুত বহুত আনন্দদায়ক যেতিয়া মই মনত পেলাওঁ কাৰণ মই এটা সাক্ষাৎকাৰ লোৱাৰ চেষ্টা কৰিছিলোঁ কিন্তু মই তেওঁক এটা প্ৰশ্ন সুধিছিলোঁ আৰু নিজে তাৰ উত্তৰ দিছিলোঁ তেতিয়ালৈকে মই কোৱা বন্ধ কৰা নাছিলোঁ যেতিয়ালৈকে কোনোৱে প্ৰশ্নৰ উত্তৰ নিদিয়ে তাৰপাছত মন কৰক ছমাহত আমি এখন পত্ৰ পালোঁ কিয় কাৰণ সেয়া প্ৰকৃত সময় নাছিলে মনত ৰাখা যদি তুমি সাৱধানে থাকা তেন্তে তোমাৰ সেয়া জানিবলৈ বেছি সময় নালাগে যে সেয়াই কাম কৰি আছে নে নাই যদি সেয়া নহয় তেন্তে ইমানখিনি কোৱা এয়া ঈশ্বৰৰ ইচ্ছা নাছিলে যদি তুমি ঈশ্বৰৰ ইচ্ছা বুজাত ভুলো হৈ যায় তেন্তে কোনো কথা নাই কিছু বছৰ পাছত ঈশ্বৰে মোক টিভিত আহিবলৈ ক'লে আৰু যি দুৰ্বল নিয়মেৰে আমি আৰম্ভ কৰিছিলোঁ সেয়া শুনি তুমি হাঁহি বাগৰি পৰিবা আমি একেবাৰে জনা নাছিলোঁ যে আমাৰ এক টিভি নিৰ্মাতাৰ প্ৰয়োজন আৰু আমি এয়া জনা নাছিলোঁ যে আমি কি কৰি আছিলোঁ আৰু মই কেতিয়াও সেই প্ৰথম অনুষ্ঠানটো পাহৰিব নোৱাৰোঁ যি আমি নিৰ্মাণ কৰিছিলোঁ সেয়া এটা কোঠাত আছিলে আৰু এয়া এক আলহী শোৱা কোঠা আছিলে আৰু তাৰ মুধচ বহুত ওখন আছিলে যি টিভিৰ কাৰণে শ্বুটিং কৰিবলৈ অযোগ্য হয় আৰু ওপৰৰ পৰা কিছু ফাইল বাগৰি পৰিছিলে কাৰণ আমি জানো কোনো ভাল ঠাইৰ বাবে ভাড়া দিবলৈ অক্ষম আছিলোঁ আৰু মোৰ পিছফালে সেয়া সুন্দৰ দৃশ্য নাছিলে যি তেওঁলোকে পিছফালে লগাইছিলে তাৰ পৰিৱৰ্তে এখন নীলা প্লাষ্টিকৰ দৰে বস্তু আছিলে আৰু তাক এটা সূতাত বান্ধি লোৱা হৈছিলে আৰু সেয়া এনেকৈ লগাই থোৱা আছিলে আৰু মোৰ পিছফালে কিছু বস্তুত তাক লগাই থোৱা আছিলে মোক মঞ্চ আছিলে আৰু আমি একমাত্ৰ কেমেৰা তাত থৈছিলোঁ আমি এটা টিভি ষ্টেচনত প্ৰচাৰৰ বাবে পইচা দিলোঁ আৰু প্ৰথম দিনা যেতিয়া মোৰ অনুষ্ঠান প্ৰচাৰিত হৈছিল আমি পাইছোঁ 125টা ফোন মই ভাবিলোঁ আমি স্বৰ্গলৈ আহিলোঁ মই ইমান প্ৰসন্ন হ'লোঁ যে মোৰ স্বৰ্গপ্ৰাপ্তি হ'ল যেন লাগিলে আৰু সেইকাৰণে মনত ৰাখিবা যেতিয়া তাৰ ওপৰত ঈশ্বৰৰ কৃপা হয় সেয়া সুন্দৰ নহ'লেও সেয়া বহুতো বঢ়িয়া নহ'লেও সেয়া সম্পূৰ্ণ নহ'লেও সেয়া অভিষেক হয় আৰু যি বস্তু সফল হয় সেয়া সকলো আচৰিত কাম নহয় যি আমি কৰোঁ মই ঈশ্বৰক ধন্যবাদ দিওঁ এই সুন্দৰ প্ৰস্তুতিৰ কাৰণে যি আমাৰ আৰু মোৰ ধাৰণা মতে উত্তম ধৰণেৰে কাম কৰাটোৱে ভাল হয় মই বহুতো কৃতজ্ঞ যে আমি এয়া কৰিব পাৰোঁ কিন্তু মই কেতিয়াবা নিজৰ তলক মনত পেলাই দিওঁ যে আমি বহুতো বেছি সুবিধা ল'ব নালাগে বাহিৰৰ ৰংচঙীয়া আৰু ৰূপৰ কাৰণে আচলতে ঈশ্বৰে আমাক ইয়ালৈ আনিছে আৰু এয়া তেওঁৰ অভিষেক হয় সেইকাৰণে আচলতে সত্যতা এয়াই যে যদি তুমি যিমান পাৰা উত্তম কৰা তেতিয়া তুমি নতুন খোজ লোৱা আৰু মই এইটো কৰিছিলোঁ পলা এটা জোহানে লিখা শুভবাৰ্তা সমাপ্ত কৰোঁ তোমাৰ সেই অভিষেক যি তাৰ ফলৰ পৰা অহা হৈছে সেয়া তোমাৰ ওচৰত আছে তুমি সেয়া পাবলৈ চেষ্টা কৰিব নালাগে যীশুৰ ওপৰত বিশ্বাস কৰাৰ কাৰণে তুমি সেয়া পাইছা তোমাৰ ভিতৰৰ সদায় সোমাই আছে আৰু তোমাৰ এয়া কোনো প্ৰয়োজন নাই যে তোমাক কোনোবাই শিকাব আৰু কোনো অন্যই তোমাৰ জীৱন পৰিচালন কৰাৰ প্ৰয়োজন নাই তুমি বেলেগ বেলেগ মানুহৰ ওচৰত গৈ সুধিব নালাগে যে প্ৰত্যেক সময়ত তুমি কি কৰিব লাগে প্ৰত্যেক পৰিস্থিতিত আৰু কি এয়া ঈশ্বৰৰ সৈতে একমত আছেনে নহয়
মই বিদ্ৰোহী হ'বলৈ কোৱা নাই। মই কোৱা নাই যে কাৰোবাৰ পৰা পৰামৰ্শ লোৱাটো সুৰক্ষিত নহয়। যদি মই আগবাঢ়ি কিবা এটা কৰোঁ আৰু পাঁচজন মানুহক যাৰ বিষয়ে সোধো, মই সঁচাকৈয়ে সন্মান কৰোঁ আৰু মোক এয়া পৰামৰ্শ দিয়ে যে আমাৰ ধাৰণাৰ দ্বাৰা তুমি এই বিষয়ক প্ৰাৰ্থনা কৰিব লাগে, তাৰ পাছত চৰ্ত সাপেক্ষে তেওঁৰ কথা শুনিব পাৰোঁ আৰু সেইসকল লগ শুনাৰ পাছত যদি মই আকৌ অনুভৱ কৰোঁ যে বহুত প্ৰবলতাৰে যে মই এয়া কৰিব লাগে, তেতিয়া মই নিশ্চিতভাৱে আগবাঢ়ি আহি জানিম। আৰু নহ'লে মই কেতিয়াও অন্তৰৰ পৰা সন্তোষ নাপাম যে মই ঈশ্বৰক শুনিছিলোঁ। ইয়াত ভাৰসাম্য বজাই ৰখাটো অত্যন্ত জৰুৰী। এনেকুৱা নহয় যে তুমি কেতিয়াও মানুহৰ কথা শুনিব নালাগে, কিন্তু মোৰ কথা মনত ৰাখিবা। যদি তুমি মানুহৰ কথা বেছিকৈ শুনা, শত্ৰুৱে তোমাৰ ভৱিষ্যত চুৰ কৰিবলৈ তোমাৰ পৰা ব্যৱহাৰ কৰিব। অঁ, মোৰ জেকেটটো খুব জিলিকি থকা, মই এইমাত্ৰ স্ক্ৰীণত দেখিলোঁ। বহুতে হয়তো বেয়া পাইছে। গতিকে এয়া জনাটো খুব বঢ়িয়া নহ'বনে যে তুমি ঈশ্বৰ শুনিব পাৰা, পবিত্ৰ আত্মাৰ মাৰ্গদৰ্শন ল'ব পাৰা আৰু তোমাৰ হ'ব পাৰে এক অতুলনীয় মুক্ত, সম্পূৰ্ণ ভয়হীন জীৱন, আৰু তুমি সদায় ভয় খাই থকাৰ দৰকাৰ নাই যে তোমাৰ দ্বাৰা কি ভুল হৈছে। এতিয়া মই তোমালোকক অতি উৎসাহিত কৰিবলৈ কিছু বচনৰ বিষয়ে ক'ম। যীশুৱে 30:21, আমি এক পৰ্দাত লগাম আৰু তোমাক শুনামো, কেৱল 1:2, আৰু যেতিয়াই তুমি সো বা বাওঁফালে ঘূৰিব লোৱা তেতিয়া তোমাৰ পিছফালৰ পৰা এই বচন তোমাৰ কাণত পৰিব, এয়াই ৰাস্তা, ইয়াতেই খোজকাঢ়া, ঈশ্বৰে আমাক কথা দিছে। এয়া বুজি লোৱা যে প্ৰতিজ্ঞা আমাৰ প্ৰত্যেকৰে বাবে যে যেতিয়া আমি এয়া কৰিম যাৰ দ্বাৰা ঈশ্বৰক নিজৰ জীৱনৰ বাবে ইচ্ছা বুলি ভাবোঁ, যে তেওঁ আমাৰ মাৰ্গদৰ্শন কৰিব প্ৰতিটো দিশতে, প্ৰতিটো খোজতে, কিন্তু তেওঁ তোমাক নক্সা নিদিয়ে পৰৱৰ্তী 10 বছৰলৈ তোমাৰ দ্বাৰা প্ৰথম খোজ দিয়াৰ আগতে। কিন্তু তাৰ কাৰণে পইচা ক'ৰ পৰা আহিব, এয়া ক'ত আছে? অ' মাদাৰ টেৰেজা ভাৰতলৈ গৈছিলে, মোৰ ধাৰণা মতে অকণমান কৰ্মসংস্থান কিছু পইচা লৈ, আৰু ই ঈশ্বৰৰ ফালৰ পৰা অলপ সপোন লৈ, আৰু তেওঁ হৈ গ'ল পৃথিৱীৰ সৰ্ববিখ্যাত আত্মিক স্ত্ৰী। যীশুৱে 45:2 এটা আৰু মহান প্ৰতিজ্ঞা আছিলে। সঁচা কওঁনে, মই সদায় এই প্ৰাৰ্থনা কৰোঁ, মই তোমাক আগে আগে যাম আৰু ওখ ওখ ভূমিক সমান কৰিম, মই পিতলৰ দুৱাৰবোৰ ভাঙি পেলাম আৰু লোহাৰ শিকলিবোৰ টুকুৰা টুকুৰ কৰি দিম। মই জানো যে মই যলৈ যাওঁ সদায় বিৰোধিতা হয়, শত্ৰুৰ সদায় এক আঁচনি থাকে সেই ভাল কামটো বাধা দিবলৈ যি আমি কৰিব বিচাৰোঁ। কিন্তু মই প্ৰাৰ্থনা কৰোঁ এই বচনৰ দ্বাৰা যে ঈশ্বৰে মোতকৈ আগত যাব আৰু মোৰ আগতে নিজৰ দূতক পঠিয়াব আৰু মোতকৈ আগতে দিশ নিৰ্ণয় কৰিব। মই বহুত সুখী যে বহুত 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 বছৰ আগতে মই এই আঁচনি বন্ধ কৰি দিছোঁ যে মই ইয়াত আহি চেষ্টা কৰিব লাগিব যে তুমি মোক পছন্দ কৰা। এয়া মোৰ কাম নহয় যে তোমাক নিজৰ পছন্দৰ বিষয়ে কওঁ, মোৰ কাম হ'ল ঈশ্বৰৰ আজ্ঞা গ্ৰহণ কৰা। সেয়ে মই কৰোঁ কিছু নিৰ্ভয়। বহুত সময়ত আচৰিত যেন লগা কথাটো হ'ল মই যি কওঁ, কাৰণ মই ঈশ্বৰৰ পিছে পিছে যাবলৈ বচনবদ্ধ। তোমাক প্ৰসন্ন কৰা মোৰ কাম নহয়, তাৰ পৰিৱৰ্তে তোমাক মই কওঁ যে যি মোৰ বিশ্বাস আছে ঈশ্বৰে বিচাৰে সেয়া তুমি শুনা। যদি মই সেয়া কৰোঁ কিজানি তুমি এই সময়ত সুখী নহয়, কাৰণ আমাৰ মাজৰ যিয়ে ঈশ্বৰৰ ইচ্ছা অনুসৰি চলে প্ৰসন্ন হয়। মই ইয়াত কাকো আমোদ দিব অহা নাই, তোমাক মিঠা কথা শুনাব অহা নাই, মই আহিছোঁ যাতে ঈশ্বৰক নিজৰ মুখখন ব্যৱহাৰ কৰিবলৈ দিওঁ তোমাক সঁচা কথা ক'বৰ বাবে, যাতে সত্যই তোমাক মুক্ত কৰে। আমিন। আজি মই আচলতে ভয়তকৈ বেছি নিৰ্ভীকতাৰ কথা ক'ব আহিছোঁ। ঈশ্বৰে মোক কিছু সময় ধৰি দেখুৱাই আছে, আৰু মোৰ ধাৰণা মতে এতিয়াও আমি এই বিষয়ে বহুতো কওঁ যে মানুহে কি নকৰা উচিত, আৰু সঁচা কথা এয়াই যে যদি তুমি এয়া কৰি আছা যি তুমি কৰিব লাগে, তেতিয়া যি কাম তুমি কৰিব নালাগে তাৰ বাবে তোমাৰ জীৱনত কোনো স্থান নাথাকে। গালাতিয়া 16:11 মতে আত্মাৰ মতে গ'লে শৰীৰৰ লালসাক কোনো ৰীতিৰে পূৰ্ণ নকৰিবা, সেয়ে যদি তুমি শুদ্ধ চিন্তা কৰা বেয়া কথা সোমোৱাত কোনো পাপ নাথাকে, যদি তোমাৰ মুখখন তাৰ বাবে ব্যৱহাৰ নহয়, সাহস কৰা আৰু উৎসাহিত কৰাৰ বাবে, মহিমা সকাৰাত্মক আৰু ভাল কথা ক'বলৈ, তেন্তে সেই পেলনীয়া বস্তুৰ বাবে কোনো স্থান নাথাকে যি তাৰ পৰা ওলাই। মোৰ মতে ভয় আৰু নিৰ্ভীকতাৰ বাবেও এই কথা প্ৰযোজ্য। মই বোধহয় আজি তোমাক 500 বাৰ ক'ম, নিৰ্ভয় হোৱা, নিৰ্ভয় হোৱা, আগবাঢ়া, নিৰ্ভয় হোৱা। যদি তুমি নিৰ্ভয় হোৱা তেন্তে তোমাৰ বাবে ভয়ৰ সমস্যা নহয়।
মনত ৰাখিবা, তুমি কেতিয়াও সেই সম্পূৰ্ণ ভৱিষ্যতৰ অনুভৱ নকৰা যি ঈশ্বৰে তোমাৰ জীৱনৰ বাবে চিন্তা কৰিছে যেতিয়ালৈ তুমি বিশ্বাস আৰু নিৰ্ভীকতাৰে আগ নাবাঢ়া আৰু ঈশ্বৰৰ পিছত নোযোৱা। এটা সময়ত এটা খোজ, মই জানো যে বহুতবাৰ এয়া কঠিন হয়, কিন্তু আজি তাতেই ফচি থাকিব নিবিচাৰা, য'তে আছা আৰু বাকী গোটেই জীৱন অতৃপ্ত, আৰু যদি দিশো পাব বিচাৰা তেওঁৰ লগত থাকা। জয়স্মাৰ মণ্ডলীত তোমালোক আমাৰ বাবে কিমান গুৰুত্বপূৰ্ণ তোমালোকে জানিবই নোৱাৰিবা। আমি তোমালোকক প্ৰশংসা কৰোঁ। আমাৰ মন্ত্ৰীমণ্ডলী গোটেই পৃথিৱীতে সম্ভৱ কৰি তোলাৰ বাবে আমাৰ বন্ধু আৰু অংশীদাৰবোৰক ধন্যবাদ জনাইছোঁ। একেলগে আমি ভোকা তুৰক খাবলৈ দিওঁ, দুখীয়া কাপোৰ দিওঁ আৰু ধৰ্মৰ বাণী সমগ্ৰ জাতিকে উপহাৰ দিওঁ। বা আমাৰ ৱেবছাইট পৰিদৰ্শন কৰক jmmindia.org। আজিয়েই আৰু প্ৰাৰ্থনাৰ অনুৰোধ কৰিব, আমাৰ তথ্য সম্পদৰ বাবে খবৰ ল'ব, জয়েছৰ সভাৰ সময়সূচী ল'ব আৰু আমাৰ লগত অংশগ্ৰহণ কৰিব, কাৰণ আমি গোটেই পৃথিৱীতে ঈশ্বৰৰ প্ৰেম ভাগ কৰি লওঁ।